এইজনী হৈছে আমাৰ জিয়া। আজি জিয়াই হিন্দী ইংলিছ আৰু আসামিজৰ কবিতা এটা এটা শুনাবা। ইহঁতৰ দুটাৰ অৱস্থাটো চাওকচোন। 5 মিনিটৰ কাৰণে হ'লেও বিচনাৰ পৰা উঠি আহি মানে এই চোফাখনত টোপনিয়াব আৰু তাহাঁতি। এয়া তাহাঁত দুটাই মুখ চুখ ধুই ফ্ৰেছ হৈ ল'লে আৰু জিয়া এতিয়া পঢ়া টেবুলত বহিছে আৰু ধুনু সিফালে পঢ়ি আছে। পঢ়া টেবুল মানে তাহাঁতৰ দুটাৰ পঢ়া ৰুম একেটা যদিও জিয়া এতিয়া মানে সদায় ডাইনিং টেবুলতে এনেদৰে পঢ়ে আৰু ধুনুৱে নিজৰ ৰুমতে পঢ়ে। আৰু এতিয়া তাহাঁতি ৰাতিপুৱা শুই উঠাৰ পাছত মই দুটাকে কুহুমীয়া পানী এগিলাচ এগিলাচ দিলোঁ আৰু এতিয়া তাহাঁতক বৰ্ণভিটা বনাই দিম। ইহঁত দুটাক আপোনালোকে মোৰ আগৰ ব্লগত দেখিছে আৰু সেইকাৰণে মই আপোনালোকক বেলেগকৈ চিনাকি কৰি দিয়া নাই। জিয়া ক্লাছ 3ত পঢ়ে আৰু ধুনু ক্লাছ 8ত পঢ়ে। টেবুলত বহি থাকিও কোনো লাভ নাই। পঢ়াৰ পৰা উঠিয়ে দুয়োটাই টিভি চাবলৈ বহে আৰু এইখিনি সময়তে দুয়োটাৰে মাজতে অকণমান কুট খাটো লাগে দেই। দুয়োটাৰে নিজৰ নিজৰ পছন্দৰ শ্ব'বোৰ চাবলৈ বিচাৰে আৰু এইখিনি সময়তে মই তাহাঁতৰ ব্ৰেকফাষ্টটো ৰেডি কৰি দিওঁ খাবলৈ আৰু সদায়ে চেঞ্জ কৰি কৰি থাকিব লগা হয়। একেটাকে খাই আমনি পায়। আজি ব্ৰেকফাষ্টত আছে কি আছে? আজি তাহাঁতক ব্ৰেকফাষ্টত দিছোঁ ৰুটি আলু ভাজি আৰু বইল ডিম। আৰু আপোনালোকে বাৰু ল'ৰা ছোৱালীক ৰাতিপুৱা কি কি খাবলৈ দিয়ে মোক কমেণ্ট কৰি জনাবচোন। খোৱাৰ সময়ত টিভি চাব নালাগে যদিও ইহঁতি আকৌ টিভি চালেহে সোনকালে খাব পাৰে। Yeah, have you ever? Yeah, have you ever? Yeah, have you ever?
জিয়াইনো এতিয়া কি কৰি আছে চাওঁচোন আহক অকণমান। তাই এইকেইদিন ধুমধাম ড্ৰয়িং কৰাত লাগিছে, যি মন যায় তাকে আঁকে। এনিমেলছ, বাৰ্বি, কাৰ্টুনৰ কিবা কেৰেক্টাৰ চব মানে যি দেখে তাকে চাই চাই আঁকি থাকে। দাদা আৰু তুমি নাই, এনেই বেলেগ এজনী, মোৰ এজনী ৰবট আছিলে আৰু এজনী প্ৰিন্সেছ। আজিকালি প্ৰিন্সেছে চেল্ফি মাৰি থাকে। এইটো যেতিয়া আমাৰ বাৰ্থডে আছিলে, বাৰ্থডে তাৰিখৰ আগত এজনী বাৰ্বি। হ'ল আমাৰ জিয়া, এই পইণ্টটোলৈ চাবা দেই, কি হৈছে আমাৰ জিয়া। আৰু আজি জিয়াই হিন্দী, আসামিজ আৰু ইংলিছৰ কবিতা গাই শুনাব, হয়নে? ঠিক আছে, ঠিক আছে, গোৱা। বৰ্ষা কালে বুৰে বাদল ছাই, সাগৰ সিগা ঘৰ ভৰাই, চম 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 বিজলী বৰস্তি, চম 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 অলপ আগৰ বাদে আগৰ বা নহয় অলপ টান টান হৈ গৈছে। বৰ্ষা কালে বুৰে বাদল ছাই, সাগৰ সিগা ঘৰ ভৰাই, চম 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 বৰসাত বৰস্তি, চম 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 বিজলী বৰ চম চমকতি, গর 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 মেঘ গরজতে, মানো বন মে হাথি লড়তে, নদী নালে উফনতে ভরতে, ঝরনে ঝরঝর ঝরঝর ঝরতে, তালো মে মেঢক স্বর ভরতে, পঙ্খ পসারে মোর থি রখতে। ইত্যা ইংলিশ। ক্যাট স্লিপ এনিওয়্যার, ক্যাট স্লিপ এনিওয়্যার, এনি টেবল এনি চেয়ার, টপ অফ পিয়ানো, উইন্ডো লেজ, in the middle, on the edge, open drawer, empty shoe, anybody slab will do, fitted in a cardboard box, in the cardboard with your frocks, they don't care, can't sleep anywhere, the akhamiya, pokhila, guazun pokhila, the gorbora, aha, fule fule puri, tumi fular mo sunha, romanila halo diya kola, aruboga, nana rongor pokhila bode, hi bor bhaloga, এইটো সময়ত মই তাহাঁতক ঘৰত যি ফল মূল থাকে তাকে দিওঁ। আৰু দুইটাই এতিয়া গা চা ধুই ফ্ৰেছ হৈ আহিলে, মই এতিয়া তাহাঁতলে আম কাটিছোঁ আৰু লগতে দিম নেমুৰ চৰবত। এই গৰমৰ দিনকেইটাত ল'ৰা ছোৱালীক যিমান পাৰে সিমান ফল মূল আৰু চৰবতজাতীয় বস্তু খাবলৈ দিব লাগে। ঘৰতে পোৱা ফ্ৰেছ বস্তু দিব পাৰিলেতো খুবেই ভাল,
জিয়াই এতিয়া ফল মূল খাই খাই টিভি চাই আছে আৰু ধুনুৱে বহি আৰু কিতাপ উলিয়াই লৈছে কাৰণ এইকেইদিন তাহাঁতৰ স্কুল নাই যিহেতু অনলাইন ক্লাছবোৰ চলি আছে আৰু তাৰে কিবাকিবি লিখিবৰ কাৰণে সি ডাইনিং টেবুলতে বহি লৈছে আৰু এনেদৰেই তাহাঁতি আগবেলাটো পাৰ কৰে আৰু আপোনালোকৰ লগত আজি তাকে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব আপোনালোকৰ যদি ছাজেশ্যন কিবা দিবলগীয়া থাকে আৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কিবা ক'বলগীয়া থাকে তেতিয়াহ'লে প্লিজ কমেণ্ট বক্সত মোক জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল বাটনটোতো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব তেতিয়াহ'লে আজিলৈ আহোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল আপোনালোকলৈ বাই বাই